শর্মিষ্ঠা আজি মোক ইমান টান কথাটা শুনাবলৈ কেনেকৈ সাহস কৰিলে? তাইকতো মই বেয়া কথা কোৱা নাছিলোঁ, আৰু তাইক সেই ল'ৰাজনৰ লগত কিয় বিয়া হ'ব বিচৰা নাই? আৰু এনেকৈ সদায় ছোৱালী এজনী ইয়াত থকাটোতো ভাল কথা হোৱা নাই। আন মানুহে গম পালে কি হ'ব? নাই নাই, কিবা এটা কৰি শর্মিষ্ঠাক ইয়াৰ পৰা পঠিয়াবই লাগিব, নহ'লে ঘৰখনত বৰ ডাঙৰ সমস্যা এটা আহি পৰিব। তুমি কি কৈছা এবাৰ ভাবি চাইছানে? নিবিড়ৰ কথা জানো এনেকৈ ভবাৰ কিবা যুক্তি আছে? নিবিড় আৰু সাগৰিকাৰ বিয়া হৈ গৈছে, তাৰপিছত তুমি নিবিড়ৰ কথা এনেকৈ কেনেকৈ ভাবিব পাৰিছা? সেইটো প্ৰশ্ন আপুনি মোক কৰিছে। আপুনি এনেকৈ নিবিড় ছাৰৰ পত্নী হ'বলৈ মোক সপোন দেখুৱাইছে। মইতো নিবিড় ছাৰক তেনেকৈ ভবা নাছিলো, আপুনিহে বাধ্য কৰাইছিল। চোৱা, তেতিয়া মই সেইবোৰ কথা ভাবিছিলো, কিন্তু এতিয়া কোনো কিন্তু নাই। আপুনি মোক কিয় বিপদত পেলাইছে? এতিয়া মই নিবিড় ছাৰৰ বাহিৰে আন কাৰো কথাই ভাবিব নোৱাৰো। শর্মিষ্ঠা, আপুনি এইটো কৈছিল সাগৰিকা আৰু কেতিয়াও উভতি নাহে। কতা সাগৰিকা দেখো, তুমি এইবোৰ কথা এতিয়া ইয়াতেই বন্ধ কৰা। কেনেবাকৈ সাগৰিকাই শুনিব লাগিলে? আন্টি, আপোনাৰ আজিকালি হৈছে কি? যিজনী সাগৰিকাক আপুনি বেয়া পাইছিল, যিজনী সাগৰিকাৰ কথা আপুনি সহ্য কৰিব নোৱাৰিছিল, সেইজনী সাগৰিকাৰ প্ৰতি আজি ইমান অনুকম্পা কেনেকৈ হ'ল? সেইবোৰ বহুত কথা, মই তোমাৰ লগত এতিয়া সেইবোৰ ডিছকাছ কৰিব খোজা নাই। মই তোমাক হাত জোৰ কৰিছো, প্লিজ তুমি এই মুহূৰ্তৰ পৰা নিবিড়ৰ কথা পাহৰি চোৱা। এইটো কেতিয়াও সম্ভৱ নহয়, নিবিড় কেৱল মোৰ, মই তেওঁৰ অবিহনে জীয়াই থাকিব নোৱাৰো। মই আজি জানিবই লাগিব সাগৰ বাৰ লগত আচলতে হৈছে কি। সাগৰিকা এইকেইদিন ঘৰত নাই, ডিব্ৰুগড়ত গৈছে। শর্মিষ্ঠা, তেতিয়াহ'লে এইখিনিয়ে তোমাৰ উচিত সময়, আৰু এইখিনি সময়ৰ সৎ ব্যৱহাৰ কৰি নিবিড়াক তুমি তোমাৰ সকলো মনৰ কথা খুলি কৈ দিয়া। এবাহি দুখ, এবাহি দুখ, ফুল ফুলে জীৱনৰ।